মই দীপক ব্লগ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। ডিয়ন থিয়েটাৰৰ আৰম্ভণি আৰু তাৰে কিছু দৃশ্য আপোনালোকক মই আজি দেখাবলৈ যাই আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। এই উদয়ন থিয়েটাৰ, এই উদয়ন থিয়েটাৰৰ ভিতৰলৈ বৰ্তমান মই প্ৰৱেশ কৰি আছোঁ। এইখন প্ৰৱেশ গেট, এই প্ৰৱেশ গেটখনেৰে ভিতৰত যাব লাগে আৰু বৰ্তমান মই লাহে লাহে খোজকাঢ়ি ভিতৰলৈ যাই আছোঁ। এয়া যাই আছোঁ, লাহে লাহে যাই আছোঁ বৰ্তমান আৰু মানুহো বহুত, মানুহখিনি বৰ্তমান বহি আছে বৰ্তমান আৰু আছে ভিতৰত আমাৰ প্লেয়াৰখিনি আছে। মই তেখেতসকলকো মই আপোনালোকক দেখামেই দেখিছোঁ। তাতে মৃদুল বৰুৱা আৰু বহি আছে কিশোৰ দত্তবিল্ডাৰ, মানে স্ক্ৰীন ৰাইটাৰ হয় তেখেতে। তেখেতে বিভিন্ন চিৰিয়েলৰ সেই বনায় আৰু বাকী মানুহখিনি বহি আছে চাউলত। এই চাওক, আপোনালোকে বহি আছে চবেই। বৰ্তমান উপস্থিত আছোঁ উদয়ন থিয়েটাৰত আৰু উদয়ন থিয়েটাৰত মই জনপ্ৰিয় অভিনেতা মৃদুল বৰুৱা দাদাক লগ পালোঁ। লগ পাই বিৰাটেই ভাল লাগিল। আৰু এখেতত আপোনালোকে কিজানি দেখিছে অঞ্জলি চিৰিয়েলখন চলি আছে বৰ্তমান আৰু এখেতৰ অভিনয় বিৰাটে চাওঁ, মই চাই বিৰাটেই ভাল লাগে। আপুনি আজি ইয়াতে আহিছে, আপোনাৰ কি অনুভৱ আপোনাৰ এনে? আজি খুবেই ভাল লাগিছে। এটা দীঘলীয়া বিৰতিৰ পিছত আকৌ মানুহখিনি আহিছে নাটকৰ উদ্দেশ্যলৈ। নাটক আকৌ আৰম্ভ হ'ব, ভাইমান থিয়েটাৰ আকৌ আৰম্ভ হ'ব, এই কথাটো ভাবি আৰু অকণমান ৰাইজৰ সঁহাৰি দেখি খুব ভাল অনুভৱ হৈছে। আৰু চৰকাৰৰ প্ৰতিও আমি ধন্যবাদ জনাইছোঁ, চৰকাৰে যাতে এই সুবিধাখন দিয়াৰ কাৰণে আৰু ভৱিষ্যতেও আমাৰ থিয়েটাৰখিনি আগবঢ়াই যোৱাত চৰকাৰে সহায় কৰিব। আৰু এনে বৰ্তমান এতিয়া COVID-19 পৰিস্থিতি চলি আছে, মানে তাৰে মাজতে কিছুমান মানে দৰ্শকে চাবলৈ বিচাৰিব নিবিচাৰে বা সেইটো ডিপেণ্ড কৰিব। দৰ্শকটো এনেও আমাৰ কি হয়, ভ্ৰাম্যমান থিয়েটাৰৰ যিখিনি দৰ্শক, তেওঁলোকে আজি এই ডেৰ বছৰ ধৰি থিয়েটাৰ চাবলৈ পোৱা নাই আৰু সেইটো তেওঁলোকে বৰ অভাৱ অনুভৱ কৰিছে থিয়েটাৰ নোহোৱাত। গতিকে মই আশাবাদী মানুহ, আমি থিয়েটাৰখিনি উলিয়াই নিলে বা ক'ভিড যদি আৰু অলপ কমি যায় বা ভেকচিনখিনি যদি আৰু অলপ ক্ষিপ্ৰতাৰে দিয়া হয় তেতিয়াহ'লে মানুহ নিশ্চয় আহিব, মানুহে নাটক চাব। কাৰণ ভ্ৰাম্যমান থিয়েটাৰ এৰি অসমীয়া মানুহে নোৱাৰে, সেইটো হয়, সেইটো আপুনি ঠিকেই কৈছে। ধন্যবাদ। আৰু মই উদয়ন থিয়েটাৰত আছোঁ বৰ্তমান, ইয়াতে উদয়ন থিয়েটাৰত মই চলিনদাক লগ পালোঁ আৰু কিছুদাকো লগ পালোঁ, লগ পাই বিৰাট ভাল লাগিল। আৰু আপুনি কিবা অলপ কৈ দিলে ভাল হয়। মই আচলতে কি ক'ম, দীপক বহুত চিনাকি চিনাকি, এই ৰাম কি হয়, একো নাই এইবিলাকে হ'ব লাগে ব্লগৰ, এইবিলাকেই মজা। আচ্ছা একো নাই, দীপক খুব চিনাকি মানুহ মোৰ, ইউটিউব চেনেল এটা আৰম্ভ কৰিছে। মই আশা কৰিছোঁ এই ইউটিউব চেনেলে দীপকক এটা ছেটিছফেকশ্যন দিয়ক, ভাল কাম কৰি যোৱাত উৎসাহ যোগাওক। মোৰ লগত আছে সদ্য নিৰ্মিত, অৱশ্যে ওলোৱা নাই এতিয়ালৈকে, পিছৰ ফিল্ম এখন পাঠশালাৰ পৰা হৈ আছে আৰু পাঠশালাৰ পৰা চাগে এইখনে পিছৰ ফিল্ম হ'ব। আজি প্ৰডিউচাৰ ডাইৰেক্টৰ কিশোৰ দত্তবিল্ডাৰ আছে। এখেতৰ মই চিৰিয়েলো চাইছোঁ, বৰ লাগে চিৰিয়েলখন। কেইবাটাও এপিছড লিখিছে খুব ভাল বন্ধু। গতিকে তাৰ লাষ্ট চিনেমাখনৰ কথা দুই লাইন কৈ দিয়া ভাই। দুৰ্গা দ্য ৱাৰিয়াৰ চিনেমা আহি আছে, চিনেমাখনৰ 5 দিনৰ শ্বুটিং বাকী আছে। কভিডৰ পৰিস্থিতিৰ বাবে আমি চিনেমাখনৰ শ্বুটিং আধাতে সামৰিব লগা হ'ল, April 22 মানত সামৰিছোঁ। বাকীখিনি হ'লে 5 দিনৰ শ্বুটিং যদি আমি কৰিব পাৰোঁ, তাৰপিছত আৰু 3 মাহমান লাগিব, হয়তো নৱেম্বৰ ডিচেম্বৰৰ ভিতৰত হ'ব লাগে, ৰাইজৰ মাজলৈ উলিয়াই দিব পাৰিম চিনেমাখন। যিয়ে নহওক, আজি উদয়ন থিয়েটাৰৰ আজি শুভাৰম্ভ। আমি আশা কৰিছোঁ জ্যোতিপদ তালুকদাৰৰ এই প্ৰচেষ্টা অব্যাহত থাকক আৰু তেওঁ সফল হওক, আৰু এবাৰ সফল হ'ব। আমাৰ এনেকুৱা লাগি আছে, উকমুকনি এটা লাগি আছে ভ্ৰাম্যমান থিয়েটাৰ চাবলৈ। আমি মানে এবছৰ দুবছৰে হয় চাব পৰা নাই, গতিকে আমি সেইটো সফল কামনা কৰিছোঁ। লগতে আমি বন্ধু দীপকৰ চেনেলটো আগবাঢ়ি যাওক বহুত আৰু বহুত বহুত ভিউৱাৰ্ছৰ লগত আমি আকৌ আহিম এদিন। আচ্ছা আৰু আৰু এজন চিনাকি কৰি দিব লৈছোঁ, এয়া হৈছে নিতু প্ৰীতম, প্ৰীতম নিতু লাগি গ'ল, নিতু লাগিব পাৰে না, প্ৰীতম তৰবিল্ডাৰ। ই নিতানন্দত ঘৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক সম্পাদক, কালচাৰেল সেক্রেটাৰী। গতিকে শুভেচ্ছা মূলক কিবা এটা কোৱা। হয়, খুব ভাল লাগিছে আচলতে, এনেকুৱা এটা কভিড পৰিস্থিতিৰ মাজত আমাৰ থিয়েটাৰ আকৌ নতুনকৈ আৰম্ভ হৈছে। তাৰ কাৰণে মই গোটেই উদয়ন থিয়েটাৰৰ পৰিয়ালক শুভকামনা জনাইছোঁ আৰু আহিছোঁ, ভাল লাগিছে। যিহেতু আমি
অলপ কো হলেও নাটকৰ জড়িত হৈ থাকে গতিকে আই ভাল লাগে আৰু এনেকুৱা সময়ত নতুনকৈ থিয়েটাৰে প্ৰাণ পাই উঠিছে গতিকে আমি সকলে বজাৰী বাকী ৰাইজ আমি যথেষ্ট আনন্দিত হৈ পৰিছোঁ গতিকে সকলোকে আমি গোটেই পৰিয়ালক পুনৰবাৰ শুভকামনা জনাইছোঁ ধন্যবাদ জনালোঁ আপোনালোকক ধন্যবাদ ধন্যবাদ মই ডেন্ট থিয়েটাৰত উপস্থিত আছোঁ আৰু আজি মই ইয়াতে জনপ্ৰিয় অভিনেতা সঞ্জীৱ দাক লগ পালোঁ লগ পাই ইয়াতে ভাল লাগিল আৰু আপুনি আজি ইয়াতে আহিছে যে আপোনাৰ কি অনুভৱ এনে ভাল ভাল লাগিছে ইয়াতে আমাৰ নিজৰ ক্ষেত্ৰখনত এনেকৈ আজি বহুত দিনৰ পিছত লগ হৈছোঁ যদিও মই থিয়েটাৰত নাই কিন্তু এই পৰিৱেশটোৱে মোক সেই মই থকা থিয়েটাৰকেইখনলৈ মন পেলাই দিছে গতিকে এই যাত্ৰাটো অব্যাহত থাকক এনেকুৱা সময়ৰ মাজত যিটো দুঃসাহস কৰিছে থিয়েটাৰৰ প্ৰযোজকসকলে এইটো যদি পৰিব নালাগে আৰু মই বিশ্বাস কৰোঁ অসমৰ ৰাইজে ব্ৰাহ্মণ থিয়েটাৰ খুব ভাল পায় গতিকে মানুহ আহিব থিয়েটাৰ চাবলৈ নাটক চাবলৈ সেইটোৱে কথা আৰু মই শুভেচ্ছা জনাইছোঁ আৰু মানে এতিয়া বৰ্তমান COVID-19ৰ পৰিস্থিতি চলি আছে এতিয়া তাৰে বিষয়ে আপুনি কি ক'ব নহয় কভিডটো এতিয়া আকৌ আহিব পাৰে খাওঁতেবৰ কথা কৈ আছে তাৰপিছত আহিব পাৰে তাৰপিছত বছৰ আহিব পাৰে না যদি আহিয়ে থাকে কি কৰা যাব মানুহে কিবাটো কৰিব লাগিব অপশ্যন থাকিব লাগিব গতিকে এনেকৈ আৰু সহাৱস্থান কৰিব লাগিব আমি জি আছে আছে অ'কে ধন্যবাদ ঠিক আছে ঠিক আছে উদয়ন থিয়েটাৰত উপস্থিত আছোঁ আৰু উদয়ন থিয়েটাৰত মই আমাৰে পাঠশালাৰে মানে বন্ধু বুলি ক'ব পাৰে এই এখেতে এইখন উদয়ন থিয়েটাৰত আছে আৰু আপুনি এইখন থিয়েটাৰত যে আহিছে আপোনাৰ এনে অনুভৱটো কি এনে খুব ভাল লগা অনুভৱ কাৰণ মোৰ প্ৰথম এইবাৰ থিয়েটাৰ প্ৰথম বৰ্ষ আগতে মই MSR কৰিছোঁ কিন্তু থিয়েটাৰ প্ৰথম আৰু জ্যোতি বদ্দা আমাৰ যিজন নৱ প্ৰযোজক তেওঁৰ সাহসত তেওঁৰ অনুৰোধত মই থিয়েটাৰত এবাৰ খোজ দিম আৰু মোৰ সম্পূৰ্ণ ভৰসা আশা তেওঁৱেই আৰু থিয়েটাৰ মানে মন আছিল নাটক ইমান বছৰ কৰিলোঁ গতিকে এইবাৰ ভাবিলোঁ যে থিয়েটাৰেই জীৱনটো অন্য ৰূপত এটা আগবঢ়াই নিওঁ ঠিকে আছে আৰু এখেতৰ চেনেল এটা আছে ধুক টকিজ বুলি হয় আৰু আপোনালোকে চেনেলটো আছে ছাবস্ক্রাইব কৰি দিব মনোৰঞ্জন কৰিব পাৰিব আপোনালোকে চাব আহিছে ধূপ টকিজখন আৰু চাই বহুতে ভাল পাব আৰু দাদাৰ পেজটো লাইক ফলো গোটেইখিনি কৰি দিব শ্বেয়াৰ কৰিব খুব ভাল ভাল আৰু বৰ্তমানটো উদয়ন আৰু উদয়নৰ প্ৰতিটো খবৰে দাদাৰ পেজত পাব গতিকে আপোনালোকে আশা কৰোঁ আপোনালোকে খুব মৰম দিয়ক লাইক দিয়ক ছাবস্ক্ৰাইব দিয়ক আৰু পেজটো আগবঢ়াই নিয়ক লগতে আমাৰ উদয়নৰ প্ৰতিটো খবৰ আপোনালোকে মুহূৰ্তে মুহূৰ্তে উপভোগ কৰক এইখিনি শুনি বিৰাটে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ নিশ্চয় নিশ্চয় মই উদয়ন থিয়েটাৰত আছোঁ বৰ্তমান এতিয়াও আৰু উদয়ন থিয়েটাৰৰ গোটেই পৰিৱেশখিনি মই আপোনালোকক দেখালোঁ আৰু যিখিনি আপোনাৰ জনপ্ৰিয় অভিনেতা আছে যি আছে মই আপোনালোকক চবকে দেখালোঁ আৰু মোৰ চেনেলটো আপোনালোকে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ওচৰত থকা বেল আইকনটো লাহেকৈ ক্লিক কৰি অল কৰিব তেতিয়াহে আপোনালোকৰ মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক পাই থাকিব জয় অসম বন্দে মাতৰম